চাহ কোনে বনাই দিলে? বিনয়, মোক কোৱা হলে মই কৰিলো হেতেন নহয়? কৰিবা দিয়া, আকৌ খাম, একাপ টেষ্টহে কৰিছো। তুমি মোৰ কথাবিলাক জানা নাই নহয়, সেইকাৰণে এনেকে কৈছা। আগতে মই একে বহাতে ইমানডাল ইমান ডাঙৰ এটা কঠাল খাই শেষ কৰি দিছিলো। তাৰপিছত দহ মিনিট হল কি নহল আৰু এক থালি ভাত উৰাই দিছিলো। চাহ কাপটো সাধাৰণ কথা, মই কৰিছো। ৰব, এই ৰবা ৰবা, ইমান খৰধৰকে যাব নালাগে, একাপ খাইছোৱে হব। তাৰ আগতে অথনি যে কৈছিলো কিবা দৰকাৰী কথাটো, সেই দৰকাৰী কথাটো পাতি লওঁ ৰবা। আচল সমস্যাটো সমাধান নকৰালৈকে এইবিলাক মানে এই সন্দেহ শংকা এইবিলাক হৈয়ে থাকিব নহয়। গতিকে মই ভাবিছো আমি আচল কথাটোৰ কাষ চাপিব লাগে। তাৰমানে দুৰ্বল অংশত হিট কৰিব লাগে। আজি দাদাই চব খবৰ লৈছে। কি খবৰ? ল'ৰাটো ক'ত পালে, কেনেকৈ পালে, ইয়া কেনে আছে, চব কথাটো কিন্তু কাকো নকবলৈ কৈছে। সেইকাৰণে তই মোক কোৱা নাছিলি ন? আপোনাক আৰু নোকোৱাকে কেনেকে থাকো। তাতে দাদাই বৌ ঘৰৰ খবৰ লৈছে, তো ভালো লাগিছে আচলতে। ছাৰ, তোমালৈ আনিছো দেই। এ, মোলৈ আকৌ কিয় আনিলে? মই নিজে লৈ খালোহেঁতেন নহয়। কিয়? খা খা। এনেই দেখোন তই মুখৰ আগত কোনো চাহ একাপ নিদিয় বুলি মোক কৈয়ে থাক, এতিয়া পাইছো যদি খা। ছাৰে কিন্তু বিৰাট কথা সাজি ক'ব পাৰে দেই। সাজি কৈছো, সাজি কৈছো হা। হ'ব, এতিয়া দেৰি কৰি থাকিব নালাগে, তুমি সোনকালে খাই বৈ ওলোৱাগৈ যোৱা। মই অফিচলৈ যাওঁতে তোমাকো সেইপিনে নমাই থৈ যাম, আৰু আজি অফিচতো মোৰ ঢেৰ কাম আছে। কিয়, ডিচিশ্যন ল'বই পৰা নাই নেকি? এইবোৰ কৰি জানো কিবা লাভ আছে দেউতা? আশা, কামটো নকৰাকৈ তুমি লোকচান হ'ব পাৰে বুলি কিয় ভাবিলো? মই মানে কথাটো অপৰূপা, মই কথাটো ভাবি চিন্তিহে তোমাক কৈছোঁ। আৰু মোৰ এই ভাৱনা চিন্তাবোৰ 100% শুদ্ধ নহ'লেও ভুলো কেতিয়াও হোৱা নাই। সেইকাৰণে আচ্ছা শুনা, আজি ছাৰে ফোন কৰে নেকি চাই লওঁ, যদি ফোন নকৰে তেনেহ'লে কাইলৈ মই ছাৰক লগ ধৰি কথাখিনি ক্লিয়াৰ কৰি দিওঁ। মই ভাবোঁ আমি এজন এজনকৈ কথাটো ক্লিয়াৰ কৰিলে ভাল হ'ব, নহ'লে ছাৰে আমাৰ দুজনৰে কাম কৰিবলৈ প্ৰব্লেম পাব। কি কোৱা? আগবঢ়োৱা হৈছে হিৰো ডুৱেট ইণ্ডিয়াৰ নতুন আশা।